শিৱসাগৰ চহৰৰ কালীপ্ৰসাদ স্মৃতি ভৱনৰ চৌহদত অনুষ্ঠিত এখন পূজা মণ্ডপে শিৱসাগৰবাসীৰ আকৰ্ষণৰ কেন্দ্ৰস্থল হৈ পৰিছে। শ্ৰী শ্ৰী দুৰ্গা পূজাৰ ষষ্ঠীলৈ মাজত কেইটামান ঘণ্টা বাকী থকা অৱস্থাত ব্যতিক্ৰমী ৰূপত দুৰ্গা পূজাৰ মণ্ডপ সজাই পৰাই তোলাত ব্যস্ত হৈ পৰিছে কাৰিকৰ তথা শিল্পীসকল। অসমীয়া বোলছবি জগতৰ ইতিহাস তথা জয়যাত্ৰা তুলি ধৰাৰ প্ৰয়াস কৰা হৈছে এই পূজা মণ্ডপত। ইয়াৰ উপৰিও মণ্ডপত স্বনামধন্য শিল্পীসকলৰ ছবি অংকন কৰি ব্যতিক্ৰমী ৰূপত সজাই পৰাই তোলাৰ কাম পূৰ্ণগতিত চলাই আছে উদযাপন সমিতিয়ে। কলকাতাৰ পৰা অহা চিত্ৰকৰৰ আঙুলিৰ পৰশত মণ্ডপত প্ৰাণ পাই উঠিছে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা, ভাৰতৰত্ন সুধাকান্ত ডক্টৰ ভূপেন হাজৰিকাকে ধৰি বহু স্বনামধন্য শিল্পীৰ প্ৰতিচ্ছবি। উল্লেখযোগ্য যে শিৱসাগৰ চহৰৰ কালীপ্ৰসাদ স্মৃতি ভৱনৰ চৌহদত বিগত 51 বছৰ ধৰি এই পূজাভাগী ধাৰাবাহিকভাৱে আয়োজন কৰি অহা হৈছে। এই পূজাৰ মণ্ডপটো প্ৰতি বছৰে এটা বিশেষ বিষয়বস্তু লৈ নিৰ্মাণ কৰি অহা পৰম্পৰা পূজা সমিতিখনে এই বছৰো অব্যাহত ৰাখিছে আৰু ৰংপুৰীয় ৰাইজৰ এক আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। মেৰা নাম সুব্ৰত মুকুল দাস, আমি কলকাতা চে আয়া থা, ঠিক হে, এক মাহিনা কা পেহলে আয়া থা, থিম কা এক মাহিনা লগ গয়া, তো এই থিম কা নেম হে ওল্ড ইজ গোল্ড, মতলব ক্যা হ্যা আসাম কা নিউ জেনারেশন কা বার্তা দিয়া হুয়া, যে নিউ আসাম কা ফিল্ম জন্মদাতা হ্যা না জ্যোতিপ্রসাদ আগরওয়াল, ও হে জন্মদাতা হ্যা, আর বাকি সব পুনি শর্মা, ব্রজেন বড়ুয়া, ভূপেন হাজারিকা, ইয়ে সব আসাম কা ফিল্ম কা সব জন্মদাতা হ্যা ওল্ড কিংডম, ওইকো নতুন জেনারেশন কা নিউ কা জেনারেশন কা বার্তা দেওয়া হওয়ার, আর বাকি সব ওল্ড সিনেমা হল হ্যাঁ ও সব গায়েব হো গিয়া, তো পুরানো সব চিজ মুভি কা সব গায়েব হো গিয়া গিয়া, ওইকো নিউ জেনারেশন বার্তা দেওয়া কা ইয়ে মেরা ইসকা সাবজেক্ট কা শিৱসাগৰ বাৰোৱাৰী পূজা সমিতিৰ তৰফৰ পৰা আমি সৰ্বপ্ৰথমে সমগ্ৰ অসম তথা শিৱসাগৰবাসী ৰাইজক শাৰদীয় সম্ভাষণ জ্ঞাপন কৰিছোঁ। আমি 1934 চনতে এই পূজাভাগ আৰম্ভ হৈছিলে, এইবাৰ 91 বছৰ বয়সত ভৰি দিছেহি। সকলো ৰাইজৰ সহায় সহযোগিতাত এই পূজাভাগ অনুষ্ঠিত হৈ আহিছে আৰু অনাগত দিনতো এই ধৰণে ৰাইজৰ সহায় সহযোগত পূজাভাগ আগবাঢ়ি যাব বুলি আমি আশা ৰাখিছোঁ। আৰু আপোনালোকে এইবাৰ দেখিবলৈ পাইছে আমি কিছু বছৰৰ পৰা থিমৰ ওপৰত আমি পূজাভাগ পাতিবলৈ চেষ্টা চলাই আহিছোঁ আৰু এইবাৰ আমাৰ পূজাৰ থিমটো হৈছে অসমীয়া চলচ্চিত্ৰ জগত। এই অসমীয়া চলচ্চিত্ৰ জগতখন আপোনালোকে সকলোৱে জানে যে আমাৰ বিষ্ণু ৰাভা, ডক্টৰ ভূপেন হাজৰিকা, জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে এই চলচ্চিত্ৰ জগতখন আৰম্ভ কৰিছিলে। জয়মতী চিনেমাৰ যোগেদি জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে 1936 চনত এই চিনেমা জগতখন আৰম্ভ কৰিছিলে আৰু এই চিনেমা জগত আৰম্ভ কৰি আজি এই পৰ্যায়লৈকে আমাৰ অসমীয়া চলচ্চিত্ৰ জগতখন আগবাঢ়ি গৈ আছে। গতিকে এই পুৰণি যিটো সময়, পুৰণি যিটো দিন, যিসকল আমাৰ এই কাণ্ডাৰীসকলে যি কষ্ট কৰি পেলাই এই চিনেমা জগতখন আজি এই পৰ্যায়লৈ আনিলে, এই পৰ্যায়লৈ আমি আওৰাবৰ বাবে এই আজি এটা প্ৰচেষ্টা আমি হাতত লৈছোঁ, যাতে এই প্ৰচেষ্টাৰ যোগেদি আমাৰ উঠি অহা নৱপ্ৰজন্মক যাতে আমি দেখাব পাৰোঁ আৰু চিনেমা জগতখনৰ কাৰণে তেওঁলোকক যাতে আকৰ্ষিত হয় আৰু অসমৰ চলচ্চিত্ৰ জগতখন যাতে আগবাঢ়ি যাব পাৰে, তাৰে এটা চমু আমি আভাস দি পেলাই এই পূজাভাগৰ থিমটো লৈছোঁ আৰু আমি আশা ৰাখিছোঁ সকলো ৰাইজে এই থিম গ্ৰহণ কৰি অসমীয়া চলচ্চিত্ৰ জগতখনক আগুৱাই নিব বুলি আশা কৰিছোঁ। যিটো সময়ত জাতিৰ ভাষালৈ প্ৰশ্ন আহিছে, জাতিৰ স্থিতিলৈ প্ৰশ্ন আহিছে, তেনে সময়ত আপোনালোকে সুন্দৰভাৱে অসমীয়া যিটো সংস্কৃতি আপোনালোকে দেখাব চেষ্টা কৰিছে, এই সম্পৰ্কে ক'ব নেকি আপুনি? অসমীয়া ৰিজনেল যিটো ছবি, অসমীয়া জগতখন অসমীয়া বুলি নহয়, প্ৰতিটো ভাষা নিজৰ নিজৰ ভাষা হিচাপে আমি ল'ব লাগিব। গতিকে আমি অসমীয়া মানুহ হিচাপে অসমীয়া জাতিটোক, অসমীয়া ভাষাটোক সকলোৱে ভাল পাব লাগিব আৰু সমান্তৰালভাৱে অসমীয়া ভাষাৰ লগত জড়িত কলা সংস্কৃতিসমূহ আমি আগুৱাই নিবলৈ চেষ্টা কৰিব লাগিব আৰু তাৰে এটা আমি ক্ষুদ্ৰ প্ৰয়াস কৰিছোঁ অসমীয়া চলচ্চিত্ৰ জগতখন। এই যিবিলাক হেৰাই যোৱা চিনেমা আছিলে, এই চিনেমাবিলাকৰ বহুতে আজিৰ প্ৰজন্মৰ ল'ৰা ছোৱালীয়ে কোনো নামেই নাজানে, এক্টৰ এক্ট্ৰেছৰ নাম নাজানে, গতিকে সেই সকলো যাতে এই
অসমীয়া চলচ্চিত্র জগতখনৰ পুৰণি জগতখনৰ লগত তেওঁলোকক আকৰ্ষণীয় আকৰ্ষণ হ'ব পাৰে, তাৰ কাৰণে আমি এইটো চেষ্টা কৰিছোঁ আৰু তেওঁলোকে তাৰপৰা চেষ্টা এই চেষ্টা তেওঁলোকে গ্ৰহণ কৰিব বুলি আমি আশা ৰাখিছোঁ আৰু অসমীয়া চলচ্চিত্ৰ জগতখন যাতে আগুৱাই যায় যাব পাৰে তাৰ বাবে আমি আশা ৰাখিছোঁ। শিৱসাগৰৰ পৰা ৰাতু কুমাৰ দাসৰ ৰিপৰ্ট, এনি ভাৰত 24। জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে। অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।